Dr. Sarita Tasniwal Hattakandar Suran Taraidan. AMCH or Ward Boy Kiro Mech Hattakari. Nobosuria Aini Pokir on Tot, Adalote Raidan Kurile, Dr. Sarita Tasniwal Hattakandar Gusoror. Gusortur Suran Taraidan Kurile Dibrugarh Zila Aro Sesong Nyadi Hor Adalote. Hattakandar Gusoror Duke Hai Bosto, Ward Boy Kiro Mech. আদালতে দুখমুক্ত করিলে অভিযুক্ত ডক্টর দীপমনি হৈকিয়া আদালতৰ ৰায়দান সন্দৰ্ভত মন্তব্য সৰিতা তাসনিৱালৰ পক্ষৰ চৰকাৰী অধিবক্তা কোটে লিখিছে প্ৰসিকিউচনে দীপমনি এগেইনষ্টে চার্জ যেটো সার্কামস্টেনচিয়েল এভিডেন্স হেটো প্ৰপৰত ফেল কৰিছে কিন্তু ক্ৰিমিনেলছৰ যেটো হাকিবাদি দেখা যায় তেও হত্যা তেওই কৰিছে কোটে তেখেতক পানিশমেন্ট দিয়া হৈছে অধিবক্তে বৰ্ণনা দিলে হত্যাকাৰী আদালতক দিয়া হত্যাকাণ্ডৰ হিহৰণকাৰী বৰ্ণনা যে তেখেতে আৰু দীপমনি শৈকে দুজনে মিলি ডিঙি চেপা দি তেখেতক হত্যা কৰে আৰু হত্যা কৰাৰ পিছত হত্যা কনফাৰ্মেশ্যনৰ কাৰণে সার্জিকেল নাইফৰ ছুৰি এটা তেওঁ ডিঙিত সুমুৱাই দিয়া হয় পিছত পুলিচে ইনভেষ্টিগেচন কৰে হত্যাকাণ্ডৰ সন্দৰ্ভত আদালতে অন্যতম অভিযুক্ত ডক্টৰ দীপমনি হৈকিয়াক দুখমুক্ত কৰিলে যদিও ৰায়দানত সন্তুষ্ট নহয় সৰিতা তাসনিৱালৰ পৰিয়াল আজ মে ইন্তজাৰ মে বেঠে হুৱে 9 সাল হো গয়ে হে অৰ হামাৰি বিটিয়া কো অভি তক তো কোই ন্যায় মিলা নহি হে আব হামে পূৰ্ণ বিশ্বাস হে কি হামাৰি বিটিয়া কো ন্যায়পালিকা অৱশ্য ন্যায় দিলৱায়েগী অৰ দোষিও কো কড়ি সে কড়ি সজা ইয়ানি মুলে তো ফাঁসি কি সজা উনে মিলে তো বহুত খুশি হে এই ক্ষেত্ৰত আদালতৰ ৰায়দানক প্ৰত্যাহ্বান জনাবলৈ চৰকাৰী পক্ষৰ অধিবক্তাৰ পৰামৰ্শ আমি দীপমনি শইকীয়াৰ এগেইনষ্টে মই এডভাইচ কৰিম এপিল কৰিবৰ বাবে হাইকোৰ্টত বৃহস্পতিবাৰে আদালতে ঘোষণা কৰিব দুখীৰ শাস্তি যাৱজ্জীৱন কাৰাদণ্ড বা হেং দুইটাৰে কোনো এটা হ'ব কাৰণ ইয়াত মিনিমাম পানিশমেণ্ট হৈছে যাৱজ্জীৱন কাৰাদণ্ড আৰু মেক্সিমাম হৈছে কেপিটেল পানিশমেণ্ট হেং গতিকে অহাকালিলৈ 10:30 বজাত এইটোৰ ওপৰত হিয়ৰিং হ'ব হত্যাকাণ্ড সংঘটিত হৈছিল 2014 চনৰ 9 মে'ত AMCHৰ প্ৰসূতি বিভাগৰ ICU কক্ষৰ চিকিৎসকৰ জিৰণি কোঠাত উদ্ধাৰ হৈছিল ডাক্তৰ সৰিতা তাসনিৱালৰ মৃতদেহ সৰিতাৰ ডিঙিত সোমাই আছিল চাৰ্জিকেল ছুৰি হত্যাকাণ্ডৰ দিনাই গ্ৰেপ্তাৰ হৈছিল কিৰো মেছ হত্যাকাণ্ডৰ তদন্ত ক্ষিপ্ৰতাৰে আগবঢ়াইছিল ডিব্ৰুগড় আৰক্ষীয়ে এসপ্তাহৰ তদন্ত চলাই 2014 চনৰ 14 মে'ত গ্ৰেপ্তাৰ কৰিছিল ডক্টৰ দীপমনি হৈকিয়াক চিকিৎসালয়ত কৰ্মৰত অৱস্থাতে সংঘটিত হত্যাকাণ্ডই কঁপাই গৈছিল সমগ্ৰ দেশ AMCHত নিৰাপত্তা বিচাৰি কনিষ্ঠ চিকিৎসকে সাব্যস্ত কৰিছিল প্ৰতিবাদ এই দেশ কঁপোৱা হত্যাকাণ্ডৰ গোচৰৰ সাক্ষী আছিল 61গৰাকী চাঞ্চল্যকৰ হত্যাকাণ্ডৰ গোচৰ প্ৰক্ৰিয়া দ্ৰুত আছিল যদিও কভিড কালত হৈছিল লেহেমীয়া ডক্টৰ সৰিতা তাসনিৱালৰ হত্যাকাণ্ডৰ গোচৰত গোচৰীয়া পক্ষৰ হৈ ওকালতি কৰিছিল অধিবক্তা শ্যামল দত্তই উল্লেখযোগ্য যে অন্যতম অভিযুক্ত ডক্টৰ দীপমনি শইকীয়াৰ দুখমুক্ত হোৱাত হত্যাকাণ্ডৰ প্ৰকৃত ৰহস্য বৰ্তমানেও থাকিল অন্ধকাৰত ডিব্ৰুগড়ৰ পৰা অনিল পোদ্দাৰ আৰু হোমেন ফুকনৰ ৰিপৰ্ট প্ৰাগ নিউজ